ছাত্ৰীসকল মই মৌচুমী তোমালোক সকলোকে জোনাক মৌচুমী ইকো ক্লাছলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ তোমালোক সকলো কুশলে আছা। ইতিমধ্যে BA থাৰ্ড ছেমিষ্টাৰ ইকনমিক্স মেজৰৰ এক্সাম শেষ হৈছে গুৱাহাটী এণ্ড ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰত। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ BA ফ'ৰ্থ ছেমিষ্টাৰ ইকনমিক্স মেজৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰ চিলেবাছ এণ্ড বুক লিষ্টৰ ওপৰত। ইতিমধ্যে আমি গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰ চিলেবাছ এণ্ড বুক লিষ্টৰ ওপৰত ভিডিঅ' প্ৰভাইড কৰা হৈছে। গতিকে বুক লিষ্ট গুৱাহাটী ইউনিভাৰ্চিটি এণ্ড ডিব্ৰুগড় ইউনিভাৰ্চিটি ছেইম থাকিব। বাকী অভাৰঅল চিলেবাছটো আমি আলোচনা কৰিম ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ। ঠিক আছে, যেনেধৰণে তোমালোকৰ থাৰ্ড ছেমিষ্টাৰ 3খন পেপাৰ আছিলে মাইক্ৰ' এণ্ড ষ্টেটিষ্টিক্স। এইবাৰো তোমালোকৰ 3খন পেপাৰ আছে। ফাৰ্ষ্টখন হৈছে এডভান্স মাইক্ৰ' ইকনমিক্স, নেক্সটটো হৈছে এডভান্স মেক্ৰ' ইকনমিক্স এণ্ড নেক্সটটো হৈছে ইকনমেট্ৰিক্সৰ জাষ্ট ইণ্ট্ৰডাকচৰী ইকনমেট্ৰিক্স বুলি আছে। গতিকে আমি ইকনমেট্ৰিক্সৰ পাৰ্টটো পাম আৰু তাৰ কাৰণে আমি কি বুক লাগিব সেইটো চাই লওঁ আহা। মাইক্ৰ' ইকনমিক্সৰ কাৰণে যিখিনি ষ্টুডেণ্টে অলৰেডি HL আহুজা বুকখন ফ'ল' কৰিছিলে, গতিকে যিকোনো এটা এডিশ্যনৰ হ'লেই হয়, সেই HL আহুজাৰ বুকখন তোমালোকে ফ'ল' কৰিব পাৰিবা। 22 বা 20 মানৰ পৰা এডিশ্যন তোমালোকে ইউজ কৰিব পাৰা। গতিকে HL আহুজাৰ মাইক্ৰ' ইকনমিক্সৰ কাৰণে এইখন বুক ফ'ল' কৰিব পাৰা। ঠিক তেনেধৰণে মেক্ৰ' ইকনমিক্সৰ কাৰণে HL আহুজাৰ এই বুকখন ফ'ল' কৰিব লাগিব। আৰু লগতে আৰু কিছুমান টিপছ তোমালোকক দিম। তোমালোকে লাইব্ৰেৰীত যাবা, গৈ পেলাই তোমালোকৰ ডেভেলপমেণ্টৰ ইকনমিক্সৰ কিছুমান বুক তোমালোকে চাবা। এইটো মেণ্ডেটৰী নহয় যে ডেভেলপমেণ্ট ইকনমিক্সৰ বুকখন এবাৰ পাৰচেছ কৰিবই লাগিব। সেইটো অপশ্যনেল হয় যিহেতু লাইব্ৰেৰীত সকলোৰে থাকে বুকখিনি। গতিকে ডেভেলপমেণ্ট ইকনমিক্সৰ এখন বুক তোমালোকে চাবা, কাৰণ তাত আমি কিছুমান কনচেপ্ট পঢ়িবলৈ পাম। অৱশ্যে HL আহুজা বুকতো এইখিনি টপিক তোমালোকে পঢ়িবলৈ পাবা। নেক্সট ইকনমেট্ৰিক্সৰ কাৰণে লোকেশ বড়ো ছাৰৰ এই বুকখন তোমালোকে ল'ব পাৰা। আৰু এই বুকখন তিনিওখন বুকেই আচলতে অনলাইন এণ্ড অফলাইন দুইটা চ'ৰ্চৰ পৰা তোমালোকে কিনিব পাৰা। কিন্তু লোকেশ বড়োৰ এই বুকখন তোমালোকে অফলাইনত বেছি কমতহে লাভ কৰিব পাৰা, কাৰণ ইয়াৰ প্ৰাইচটো হৈছে 400। যদি তোমালোকে অনলাইন পাৰচেছ কৰা অলম'ষ্ট 440 to 450ৰ ভিতৰত বুকখনত পৰিব। গতিকে তাত তোমালোকৰ এক্সট্ৰা ডেলিভাৰী চাৰ্জটো পে' কৰিব লাগে। বাকী HL আহুজা বুক দুখন তোমালোকে যদিহে অনলাইন পাৰচেছ কৰা তেতিয়াহ'লে অফলাইনতকৈ কমত পাবা। ঠিক আছে, কিন্তু ইকনমেট্ৰিক্সৰ এই বুকখন অফলাইন পাৰচেছ কৰিলেহে মই ভাবোঁ বেছি তোমালোকৰ কাৰণে এডভান্টেজ হ'ব। বাকী তোমালোকৰ নিজৰ সুবিধা অনুসৰি বুকখিনি পাৰচেছ কৰি ল'বা। এতিয়া আহিছোঁ চিলেবাছ কেইখনলৈ, আমি কি পঢ়িব লাগিব। প্ৰথম যোনখন চিলেবাছ আছে সেইখনৰ নাম হৈছে এডভান্স মাইক্ৰ' ইকনমিক্স। আমি অলৰেডি মাইক্ৰ' ইকনমিক্সৰ ওপৰত বহুতখিনি দুটা ছেমত পাইছোঁ। আমি মাইক্ৰ' ইকনমিক্সৰ এতিয়া এডভান্স লেভেলত আলোচনা কৰিম, কিন্তু বাকী ছেমতকৈ এই ছেমিষ্টাৰটোত কি পৃথক হ'ব এই সম্পৰ্কেও মই ভিডিঅ'টোত কৈ যাম। আৰু লগতে কোনকেইটা ইউনিট আমাৰ বেছি ইম্পৰ্টেণ্ট হ'ব ফ্ৰম ইয়ৰ এক্সাম পইণ্ট অফ ভিউ। লগতে এনেকুৱা কিছুমান ইউনিট আছে তোমালোকৰ ফ'ৰ্থ ছেমিষ্টাৰত, যিখিনি ইউনিট তোমালোকে ডায়গ্ৰামখিনি এতিয়াৰ পৰা যদি বা প্ৰেক্টিছ নকৰা বা যেতিয়া তোমালোকৰ ক্লাছ হৈ থাকে সেইখিনি সময়ৰ পৰা যদি প্ৰেক্টিছ নকৰা, অনলি যদি এক্সামত ধৰা ডায়গ্ৰামটো ড্ৰ কৰিবলৈ যোৱা, তেতিয়া তোমালোকৰ কিছুমান প্ৰব্লেম ফেচ কৰিব লগা হ'ব। গতিকে এই পেপাৰখনত আমি ডায়গ্ৰামৰ ওপৰত বহুত বেছি গুৰুত্ব দিব লাগিব। গতিকে আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাবা। মই কিছুমান ইয়াত তোমালোকক উইথ টিপছ দি যাম, যাতে তোমালোকে এইবাৰটো এটা ভাল মাৰ্কছ স্ক'ৰ কৰিব পাৰা, কাৰণ গোটেই পেপাৰখন স্ক'ৰিং পেপাৰ হয়। আৰু প্ৰথম যোনটো ইউনিট হৈছে সেই ইউনিটটো হৈছে জেনেৰেল ইকুইলিব্ৰিয়াম, ইফিচিয়েঞ্চি এণ্ড ৱেলফেয়াৰ। এই কনচেপ্টটো তোমালোকে HL আহুজা বুকত ধুনীয়াকৈ পাই যাবা, কাৰণ খুব তাত ডিটেইলছত এইখিনি আলোচনা কৰা হৈছে। জেনেৰেল ইকুইলিব্ৰিয়াম এনালাইচিছ, ইকুইলিব্ৰিয়াম এণ্ড ইফিচিয়েঞ্চি আণ্ডাৰ দ্য পিয়'ৰ এক্সচেঞ্জ এণ্ড প্ৰডাকশ্যন, ইকুইটি এণ্ড ইফিচিয়েঞ্চি, দ্য ইফিচিয়েঞ্চি অফ কম্পিটিটিভ মাৰ্কেট, welfare economics, old and new welfare economics, the compensation criteria, social welfare function and theory of second best. এই গোটেইখিনি ইউনিটৰ ভিতৰত এই ফাৰ্ষ্ট ইউনিটটো এনেকুৱা এটা ইউনিট হয় যিটো ইউনিটৰ আমি ডায়গ্ৰামৰ ওপৰত বহুত বেছি গুৰুত্ব দিব লাগিব। ইয়াত এডৱাৰ্থৰ বক্স ডায়গ্ৰাম পাম। গতিকে বক্স ডায়গ্ৰামটো তোমালোকে যদি ঘৰত প্ৰেক্টিছ নকৰা তেতিয়াহ'লে এক্সামত কম সময়ৰ ভিতৰতে ড্ৰ কৰিবলৈ হয়তো অলপমান প্ৰব্লেম ফেচ কৰিব লগা হ'ব।
গতিকে এই ইউনিটটো ডায়াগ্ৰাম ড্ৰ ওপৰত বহুত গুৰুত্ব দিব লাগিব এটলিষ্ট এক্সামলৈকে মিনিমাম 20 to 15 বাৰ তোমালোকে সেই ডায়াগ্ৰামকেইটা যদি ভালদৰে ড্ৰ কৰি যাব পাৰা এক্সামত খুব কম সময়ৰ ভিতৰতে ডায়াগ্ৰামটো তোমালোকে ড্ৰ কৰিব লাগিব আৰু এনেকুৱাও নহয় যে সেইকেইটা তুমি ড্ৰ নকৰিলে তুমি এক্সামত লিখি আহিব পাৰিবা কাৰণ এডৱাৰ্ডৰ বক্স ডায়েগ্ৰামৰ ওপৰত বেছ কৰি পেলাই ফাইনেলতো এটা হ'লেও কুৱেশ্যন অহাৰ চান্স থাকিব গতিকে এই ইউনিটটোৰ ডায়াগ্ৰাম প্ৰেজেণ্টেশ্যনৰ ওপৰত আমি বহুত বেছি গুৰুত্ব দিব লাগিব ঠিক আছে আৰু নোট মেকিঙৰ ওপৰতো গুৰুত্ব দিব লাগিব ইউনিটটোত কাৰণ কনচেপ্ট ক্লিয়াৰ হ'ব লাগিব নেক্সট যোনটো ইউনিট হৈছে সেইটো হৈছে মনোপলি গতিকে ইয়াত আমি দুখন মাৰ্কেটৰ বিষয়ে পঢ়িব লাগিব এখন হৈছে মনোপলি আৰু অন্য এখন হৈছে মনোপলিষ্টিক এতিয়া মনোপলি মাৰ্কেটত আমি পঢ়িব লাগিব মনোপলি ডেফিনেশ্যন আউটপুট ডিচিশ্যন অফ মনোপলিজ মনোপলি পাৱাৰ চ'ৰ্চেছ অফ মনোপলি বেৰিয়াৰ্ছ টু এণ্ট্ৰি markup prices, social cost and monopoly power, price with market power, price discrimination, first degree, second degree and third degree. With example, peak load price, two-part traffic and monopolistic competition, definition, characteristics, output decision and access capacity and advertising. গতিকে ইয়াত আমি দুখন মাৰ্কেটৰ বিষয়ে পঢ়িব লাগিব ফাৰ্ষ্ট মনোপলি মাৰ্কেটৰ ওপৰত বহুত বেছি ডিটেইলছত কাৰণ মনোপলি মাৰ্কেটৰ ভিতৰত যিখিনি তোমালোকৰ প্ৰাইচ ডিছক্ৰিমিনেশ্যন দিছে গতিকে সেইখিনি মনোপলি মাৰ্কেটৰ স্পেচিয়েল কিছুমান কেৰেক্টাৰিষ্টিক্স হয় গতিকে তাৰ ওপৰত বেছ কৰি পেলাই গোটেই প্ৰাইচ ডিছক্ৰিমিনেশ্যনৰ ওপৰত তোমালোকে তাৰ ওপৰতো এটা ডিটেইলছত পঢ়িব লগা হ'ব গতিকে ইউনিটটোৰ ভালেই পাবা বাকী যিখিনি মনোপলিষ্টিক আছে মনোপলিষ্টিকৰ ওপৰত বহুত বেছি ডিটেইলছত নাই জাষ্ট আমি ইয়াত ডেফিনেশ্যন কেৰেক্টাৰিষ্টিক্স আউটপুট ডিচিশ্যন এণ্ড এক্সেছ কেপাচিটি অফ এডভাৰটাইজিংটোৱে বহুত এটা বেছি ৰোল প্লে কৰে মনোপলিষ্টিক কম্পিটিশ্যনত গতিকে সেই কনচেপ্টখিনি আমি ইয়াত ইনক্লুড কৰিব লাগিব অভাৰঅল ইউনিটটো ভালেই হয় কিন্তু ইয়াত নোট মেকিঙৰ ওপৰত গুৰুত্ব দিব লাগিব আৰু লগতে এই কুৱেশ্যন ইউনিটটোৰ পৰা তোমালোকে মাৰ্কছ স্ক'ৰ কৰিবলৈ ভাল হ'ব 4 মাৰ্কৰ কুৱেশ্যনটো আহিব আৰু এক্সামত 4 মাৰ্কৰ কুৱেশ্যনখিনি এই ইউনিটটোৰ পৰা কৰিব পাৰিলে ভাল হয় কাৰণ কম সময়তে আমি লিখিব পাৰোঁ এই ইউনিটটোৰ কুৱেশ্যনখিনি নেক্সট ইউনিট নাম্বাৰ 3 যোনটো আছে সেইটো হৈছে অলিগ'পলি মাৰ্কেট আমি গোটেইখিনি মাৰ্কেটৰ ওপৰত অৱশ্যে পঢ়ি আহিছোঁ পাৰফেক্ট কম্পিটিশ্যনতো পঢ়ি আহিছোঁৱেই অলিগ'পলি পঢ়ি আহিছোঁ মনোপলিষ্টিক সকলো পঢ়ি আহিছোঁ কিন্তু এতিয়া আমি ইয়াত অলপ এডভান্স লেভেলত আমি আলোচনা কৰিব লাগিব অলিগ'পলি মাৰ্কেটত আমি পঢ়িম শ্বৰ্ট ৰান প্ৰাইচিং এণ্ড আউটপুট ডিচিশ্যন কৰ্ণট মডেল এতিয়া অলিগ'পলি মাৰ্কেটৰ যিখিনি কেৰেক্টাৰিষ্টিক্স হয় তোমালোকে এখন পেজ বনাই ল'বা ঠিক আছে মই ট্ৰিক্সটো যদি কৈ দিওঁ যে এখন পেজ বনাই ল'বা সেই পেজখনত এটা ছাইডে যদি তোমালোকে মনোপলি লিখা আৰু এটা লগতে তোমালোকে মনোপলিষ্টিক লিখিবা আৰু এফালে অলিগ'পলি লিখিবা এনেধৰণে একেখন পেজতে যেতিয়া তাৰ কেৰেক্টাৰিষ্টিক্সখিনি লিখি লোৱা হয় তেতিয়া অভাৰলিপিং হোৱা চান্সটো নাথাকে কাৰণ মনোপলিষ্টিক আৰু তোমাৰ অলিগ'পলি মাৰ্কেটৰ মাজৰ যিখিনি ডিফাৰেঞ্চ সেই ডিফাৰেঞ্চখিনি ভালদৰে আইডেণ্টিফাই কৰিব লাগিব আৰু তেনেধৰণেই তোমালোকে কুৱেশ্যনখিনি প্ৰেজেণ্ট কৰিব লাগিব গতিকে সেই অভাৰলেপিং যাতে নহয় সেইকাৰণে তোমালোকে তাৰ ভিতৰত যিখিনি ডিফাৰেঞ্চ হয় সেই ডিফাৰেঞ্চখিনি সদায় বুজিবলৈ চেষ্টা কৰিবা তেতিয়া ভুল হোৱা চান্সটো নাথাকে ঠিক আছে আমি সকলোৱে জানো অলিগ'পলি মাৰ্কেটৰ যোনডাল ডিমাণ্ড কাৰ্ভ হয় ইয়াক কিক ডিমাণ্ড কাৰ্ভ বুলি কোৱা হয় গতিকে আমি কিং ডিমাণ্ড কাৰ্ভৰ ওপৰত পঢ়িবলৈ লাগিব কলিচিভ অলিগ'পলি মডেল কাৰ্টেলছ এণ্ড প্ৰাইচ লিডাৰশ্বিপ মডেল এইখিনিও এক প্ৰকাৰৰ মডেলেই হয় অলিগ'পলি মাৰ্কেটৰ গতিকে অলিগ'পলি মাৰ্কেটৰ ওপৰত আমি বহুত বেছি থিয়ৰী নিচিনাকৈ আমি কনচেপ্টখিনি পঢ়িব লাগিব অভাৰঅল ইউনিটটো তোমালোকে ভাল পাবা কিন্তু যিহেতু ইয়াত কিছুমান মডেল টাইপত আছে গতিকে সেই অনুসৰি তোমালোকে কুৱেশ্যন আনচাৰ প্ৰেজেণ্টেশ্যন গুৰুত্ব দিব লাগিব নেক্সট যোনটো ইউনিট নাম্বাৰ 4 হয় সেইটো হৈছে গেম থিয়ৰী এণ্ড কম্পিটিটিভ ষ্ট্ৰেটেজি য'ত পঢ়িব লাগিব কনচেপ্ট ইম্পৰ্টেঞ্চ এণ্ড এপ্লিকেশ্যন অফ গেম থিয়ৰী দ্য টাইপছ অফ গেম পিয়'ৰ এণ্ড মিক্স ষ্ট্ৰেটেজি মেক্সিমেণ্ট ষ্ট্ৰেটেজিজ এণ্ড ডমিনেণ্ট ষ্ট্ৰেটেজিজ কনচেপ্ট অফ নেছ ইকুইলিব্ৰিয়াম প্ৰিজনাৰ্ছ ডাইলেমা এই গোটেই কনচেপ্টখিনি আমি কম বেছি পৰিমাণে কিছুমান মেথছ টাইপত কনচেপ্টখিনি পাম এইটো নকওঁ যে মই পূৰা পিয়'ৰ মেথছ পাইছোঁ সেইটো নহয় পঢ়াই গ'লে তোমালোকে গম পাবা কিন্তু এই ইউনিটটোত আমি ডেফিনেশ্যন কিছুমান লিখিব লগা হ'ব ধৰা 4 মাৰ্কত যিখিনি কুৱেশ্যন আহিব নেছ ইকুইলিব্ৰিয়ামৰ ওপৰত কনচেপ্টটো আহিব গতিকে সৰু সৰু এই গোটেই কনচেপ্টখিনি আমি মনত ৰাখিব লাগিব অভাৰঅল এক্সাম পইণ্ট অফ ভিউৰ পৰা যদি চোৱা যায় কনচেপ্ট ভালেই আহে কিন্তু
যিখিনি প্ৰিজনাৰ্ছ ডাইলেমাৰ এই যিখিনি কনচেপ্ট হয় এই কুৱেশ্যনখিনি কনচেপ্ট বেছ কুৱেশ্যন, গতিকে কনচেপ্ট যিমান সোনকালে ক্লিয়াৰ কৰিব পাৰিবা সিমান সোনকালে তোমালোকে বস্তুটো কেটচ কৰিব পাৰিবা। আদাৰৱাইজ লাইন বাই লাইন মুখস্থ কৰাৰ কোনো প্ৰয়োজন নাই। এইটো ইউনিট নাম্বাৰ 5লৈ আহিছোঁ, মাৰ্কেট ফেইলাৰ। আৰু ইউনিট নাম্বাৰ 5ত যদি পচিবল হয় লাইব্ৰেৰীত থকা যিকোনো এখন এনভাইৰনমেণ্টেল ইকনমিক্সৰ বুক তোমালোকে ফ'ল' কৰিব পাৰা। বিশেষকৈ মাৰ্কেট ফেইলাৰ যোনটো ইউনিট হয় সেই মাৰ্কেট ফেইলাৰ ইউনিটটোত আমাৰ মেক্সিমাম টপিক আমি এনভাইৰনমেণ্টেল ইকনমিক্সৰ যিকোনো এখন বুক তোমালোকে ভাল বুক এখন চাব পাৰা। এইটো মেণ্ডেটৰী নহয় যে এনভাইৰনমেণ্টেলৰ বুকখন এইবাৰ পাৰ্চেছ কৰিবই লাগিব, নহয়, যিহেতু লাইব্ৰেৰীত সেইখিনি এভেইলেবল থাকে। গতিকে যদি সুবিধা হয় বা ডিপাৰ্টমেণ্টটো যদি সুবিধা থাকে তেতিয়াহ'লে তোমালোকে যিকোনো এখন এনভাইৰনমেণ্টেল ইকনমিক্সৰ বুক তোমালোকে ফ'ল' কৰিব পাৰা ইউনিট নাম্বাৰ 5ৰ কাৰণে। ঠিক আছে, যিহেতু আমি ইয়াত পঢ়িব লাগিব মিনিং অফ এক্সটাৰ্নেলিটি টু ইন কনজাম্পশ্যন এণ্ড প্ৰডাকশ্যন, এক্সটাৰ্নেলিটি এণ্ড এল'কেটিভ ইফিচিয়েঞ্চি, সলিউশ্যন অফ এক্সটাৰ্নেলিটি প্ৰব্লেমছ এণ্ড দ্য কোষ্ট থিয়ৰাম। কোষ্ট থিয়ৰামটো বহুত বেছি এটা ইম্পৰ্টেণ্ট থিয়ৰাম হয়। কোষ্ট থিয়ৰামটো এনভাইৰনমেণ্টেল ইকনমিক্সৰ বুকত বেছি ভালদৰে পোৱা যায় এজ কম্পেয়াৰ্ড, অৱশ্যে অন্য মেক্ৰ' বুকতো পাবা, সকলো বুকত নোপোৱা আচলতে। মেক্ৰ' ইকনমিক্সৰ বুকতো এভেইলেবল থাকে, কিন্তু বেছি সুবিধা হ'ব যদিহে এখন এনভাইৰনমেণ্টেল ইকনমিক্সৰ বুক ফ'ল' কৰোঁ। পাব্লিক গুড, গভৰ্ণমেণ্ট ইণ্টাৰভেনশ্যন অন দ্য পাব্লিক গুডছ, এইখিনিলৈকে গোটেই কনচেপ্টখিনি আমাৰ এনভাইৰনমেণ্টেল ইকনমিক্সৰ লগত জড়িত। ছেইম টপিকখিনি তোমালোকে 6th ছেমিষ্টাৰত যেতিয়া আকৌ এনভাইৰনমেণ্টেল ইকনমিক্সৰ পেপাৰ পাবা সেই পেপাৰবিলাকত এইখিনি আমি পঢ়িবলৈ পাম। নেক্সট হৈছে এষ্টিমেটিক ইনফৰমেশ্যন, contracts principle as in problem, hidden action and owner manager and relationship and moral hazards and adverse selection, এই গোটেই কনচেপ্টখিনি তোমালোকে মাইক্ৰ' ইকনমিক্সৰ বুকত পঢ়িবলৈ পাবা। গতিকে অভাৰঅল ইউনিটটো ভাল, কিন্তু কুৱেশ্যন আনচাৰ প্ৰেজেণ্টেশ্যনৰ ওপৰতো যথেষ্ট পৰিমাণে গুৰুত্ব দিব লাগিব। ঠিক আছে, নেক্সট পেপাৰখন হৈছে তোমালোকৰ এডভান্স মেক্ৰ' ইকনমিক্স, য'ত আমি ফাৰ্ষ্ট বহুত ভাল এটা ইউনিট আছে, সেইটো হৈছে মেক্ৰ' ইকনমিক্সৰ যিখিনি ফাউণ্ডেশ্যন, মাইক্ৰ' ইকনমিক্স ফাউণ্ডেশ্যন অফ মেক্ৰ' ইকনমিক্স। গতিকে ইয়াত আমি পঢ়িব লাগিব থিয়ৰী অফ কনজাম্পশ্যন, কনচেপ্ট অফ কনজাম্পশ্যন ফাংচন, কেইনছিয়ান কনজাম্পশ্যন ফাংচন, ফিচেছ থিয়ৰী অফ অপটিমাম ইণ্টাৰ টেম্পৰেল চইচ, দ্য কনজাম্পশ্যন পাজল, লাইফ চাইকেল এণ্ড পাৰ্মানেণ্ট ইনকাম হাইপ'থেচিছটো বহুত বেছি এটা ইণ্টাৰেষ্টিং থিয়ৰী হয়। গতিকে অভাৰঅল আটাইতকৈ ভাল পাবা পঢ়ি লাইফ চাইকেল এণ্ড পাৰ্মানেণ্ট ইনকাম হাইপ'থেচিছ। গোটেই ইউনিটটোৰ ভিতৰত ইনভেষ্টমেণ্ট, ডিটাৰমিনেশ্যন of business, fixed investment and residential investment, inventory investment, accelerator theory of investment and Q theory of investment. ইউনিটখিনিতো আমি যিহেতু থিয়ৰিখিনি পঢ়িবলৈ পাম, গতিকে এটা থিয়ৰি যেতিয়া লিখা হয়, গতিকে যোনজন ইকনমিষ্টে সেই থিয়ৰিটো প্ৰভাইড কৰিছে তেওঁ পইণ্ট অফ ভিউৰ পৰা আমি কনচেপ্টখিনি লিখিব লাগে। লগতে তাত যিখিনি ক্ৰিটিকেলি এক্সামাইন কৰিবলৈ দিয়ে সেই ক্ৰিটিচিজমখিনি তুমি নিজৰ পইণ্ট অফ ভিউৰ পৰাও লিখিব পাৰা। ঠিক আছে, গতিকে এইখিনি মন দিবা। নেক্সট যোনটো ইউনিট নাম্বাৰ 2 হয় সেইটো হৈছে ইকনমিক গ্ৰ'থ 1। এইটোৰ কাৰণে তোমালোকে যিকোনো এখন ডেভেলপমেণ্টৰ বুক তোমালোকে ভাল বুক এখন লাইব্ৰেৰীত গৈ পেলাই চাবা, তাৰ পৰা তোমালোকে ফ'ল' কৰিব পাৰিবা। কাৰণ ইয়াত আমি যিকেইটা টপিক পাম, বিশেষকৈ ইউনিট নাম্বাৰ 2 and 3 যোন দুটা টপিক হয় সেই টপিককেইটা আমি ডেভেলপমেণ্টৰ বুকত বেছি ভালদৰে পাওঁ। দ্য একুমুলেশ্যন of capital and population growth, the Herodoma model, instability of equilibrium, the basic solo model of growth, golden rule, the level of capital, population growth in solo model. তোমালোকে H.L. Ahuja বুকত পাই যাবা, কিন্তু H.L. Ahuja বুকৰ উপৰিও যদি আৰু বেছি ডিটেইলছত জানিব বিচাৰিছা তেতিয়াহ'লে তোমালোকে যিকোনো এখন ডেভেলপমেণ্টৰ ইকনমিক্সৰ বুক ফ'ল' কৰিব পাৰা। ইউনিট নাম্বাৰ 3ত আছে টেকনলজিকেল প্ৰগ্ৰেছেছ এণ্ড দ্য solo model, policies to promote economic growth, impact of change in saving ratio, element of endogenous growth. গতিকে এই ইউনিট 3টো ছেইম তোমালোকে এখন ডেভেলপমেণ্টৰ বুক ফ'ল' কৰিব পাৰা, আদাৰৱাইজ H.L. Ahuja বুকতেই তোমালোকে পাই যাবা। ইউনিট নাম্বাৰ 4ত আমি পঢ়িব লাগিব ফিস্কেল এণ্ড মনিটাৰী পলিচি। ফিস্কেল এণ্ড মনিটাৰী পলিচি বুলি ক'লেই তোমালোকৰ মনলৈ ISLM কাৰ্ভ আহিব। পুনৰ আমি ISLM কাৰ্ভৰ ওপৰত আমি আলোচনা কৰিব লাগিব। গতিকে goals of macroeconomics policy, lesson effect of macroeconomics policy, monetary policy objective and targets, government budget constraint, government debt and recurrent equivalence, the relative effectiveness of monetary policy and fiscal policy in ISLM framework.
ISLMৰ ওপৰত তোমালোকৰ আশা কৰোঁ এটা আইডিয়া আছে, আমি যিহেতু আগতে পাই আহিছোঁ। তথাপিতো আমি যিহেতু মনিটাৰী পলিচিৰ ৰিলেটিভ ইফেক্টিভনেছ বা ফিস্কেল পলিচিৰ ৰিলেটিভ ইফেক্টিভনেছ বুলি কোৱা হ'ব, তেতিয়া পুনৰ আমি ISL মডেলটোৰ জৰিয়তে এই কথাখিনি আমি আলোচনা কৰিব লাগিব। গতিকে এই ইউনিটটোৰ কুৱেশ্যন আনচাৰ প্ৰেজেণ্টেশ্যন বহুত বেছি গুৰুত্বপূৰ্ণ হ'ব। ইউনিট নাম্বাৰ 5ত যিখিনি কুৱেশ্যন, সেই কুৱেশ্যনটোত যেতিয়া মেক্সিমাম চান্স থাকে যে এক্সামত যোনটো কুৱেশ্যন সেইটো কম্পেয়াৰ কৰিবলৈ দিয়া। কম্পেয়াৰ কৰিবলৈ দিয়া কুৱেশ্যনখিনি সাধাৰণতে কুৱেশ্যন আনচাৰ প্ৰেজেণ্টেশ্যন বহুত বেছি গুৰুত্ব। তেনেকৈ ধৰা ক্লাছিকেল স্কুল আৰু কেইনছিয়ান স্কুলৰ কি কম্পেয়াৰ আছে বা তাৰ মাজৰ কি মানে চিমিলাৰ এণ্ড ডিছিমিলাৰ আছে, তেনেধৰণে আমি উইথ ডায়েগ্ৰাম কনচেপ্টখিনি প্ৰেজেণ্ট কৰিব লাগে। গতিকে সেইখিনি ইম্পৰ্টেণ্ট হয়। Classical versus Keynesian and classical of full wage price flexibility, Keynesian and wage price rigidity, the monetary counter revolution, the basic proposition of the monetarist, the neoclassical economics and critique of Keynesian economists, rational expectation and policy ineffectiveness proposition, the Keynesian counter critic and supply side economists, Laffer curve. গোটেই ইউনিটটোৰ ভিতৰত আটাইতকৈ ভাল পাম লাফাৰ কাৰ্ভৰ এনালাইচিছটো। অভাৰঅল কনচেপ্টখিনি লাফাৰ কাৰ্ভৰ এনালাইচিছটো 4 মাৰ্কৰ যিখিনি কুৱেশ্যন, সেইখিনি বা 5 মাৰ্কৰ কুৱেশ্যনৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায়। বাকী অভাৰঅল যিটো কুৱেশ্যন আহিব, সেই কুৱেশ্যনখিনিৰ চান্স থাকিব তোমাৰ ক্লাছিকেল বা কেইনছৰ মাজৰ কি ডিফাৰেঞ্চ আছে সেইখিনি, বা মনিটাৰিষ্ট এণ্ড ক্লাছিকেলৰ মাজৰ কি ডিফাৰেঞ্চ, কেইনছিয়ান এণ্ড নিঅ' কেইনছিয়ানৰ মাজৰ যি তোমাৰ ডিফাৰেঞ্চ আছে, মানে কেইনছিয়ান এণ্ড নিঅ' ক্লাছিকেলৰ মাজৰ কি ডিফাৰেঞ্চ আছে বা কি চিমিলাৰ আছে, এনেধৰণে এই ইউনিটটোৰ পৰা তোমালোকৰ কুৱেশ্যন আহিব। গতিকে যিহেতু যেতিয়া কম্পেয়াৰ কৰিবলৈ দিয়ে, তোমালোকে আগতেও পাইছা কম্পেয়াৰ কৰা এক্সাম্পলখিনি, গতিকে কম্পেয়াৰ কৰা এক্সাম্পলখিনি কুৱেশ্যনৰ যিটো আনচাৰ লিখাৰ প্ৰেজেণ্টেশ্যন সেইটোৰ ওপৰত বহুত বেছি গুৰুত্ব দিব লাগিব। গতিকে অভাৰঅল তোমালোকে পেপাৰখন স্ক'ৰিং হয়, কিন্তু ৰেগুলাৰ পঢ়িব লাগিব। অ'কে, একেবাৰে শেষৰ পেপাৰখন লৈ আহিছোঁ, ইকন'মেট্ৰিক্স। বহুতে সুধি আছা যে ইকন'মেট্ৰিক্সখন আমি সম্পূৰ্ণ ষ্টেটিষ্টিক্সৰ বুকেই ফ'ল' কৰিম নেকি। অৱশ্যে ইয়াৰ মেক্সিমাম টপিক তোমালোকে ষ্টেটিষ্টিক্সৰ বুকত পাই যাবা, কিন্তু যদি পচিবল হয় এখন ইকন'মেট্ৰিক্সৰ বুক কিনি ল'বা, তেতিয়া তোমালোকৰ সুবিধা হ'ব। ঠিক আছে, আৰু যদি আমাৰ কৰ্চত জইন হোৱা, তেতিয়াহ'লে তোমালোকে কমপ্লিট নোটছ এণ্ড ভিডিঅ'ছ লাভ কৰিব পাৰিবা। এতিয়া নেচাৰ এণ্ড স্ক'প অফ ইকন'মেটিক্স এণ্ড বেচিক ষ্টেটিষ্টিকেল প্ৰিকশ্যনছ। এতিয়া যিখিনি কনচেপ্ট আছে, সেই কনচেপ্টখিনিৰ কাৰণে তোমালোকে লোকেশ বড়োৰ যোনখন বুক সেইখন ল'ব পাৰা। মই অলৰেডি বুকখন চাইছোঁ, যথেষ্ট ভালদৰে বুকখনত তোমালোকৰ চিলেবাছ ৱাইজ কনচেপ্টখিনি দিয়া হৈছে। নেচাৰ এণ্ড স্ক'প অফ ইকন'মেট্ৰিক্স। হোৱাট ইজ ইকন'মেট্ৰিক্স? Economic and econometrics model, the aim and methodology of econometrics, statistical concept, population versus sample, statistic and parameters, estimate and estimator, estimation of parameters, point estimation versus interval estimation, and properties of estimators, probability distribution, normal distribution. আমি নৰ্মেল probability distribution অলৰেডি পাই আহিছিলোঁ ন, গতিকে আমি পুনৰ পঢ়িব লাগিব নৰ্মেল ডিষ্ট্ৰিবিউশ্যনৰ ওপৰত। chi-square, T and F distribution, testing of hypothesis, defining statistical hypothesis, distribution of test statistic and testing hypothesis related to population parameter, type 1 and type 2 error, the power of test for comparing parameters from two sample. এই ইউনিটখিনি তোমালোকে SP Gupta বা SC Gupta বুকখনতো তোমালোকে পাবা, নতুবা তোমালোকে ইকন'মেট্ৰিক্সৰ বুকো যদি পাৰ্চেছ কৰা, তাতো তোমালোকে ভালদৰে লাভ কৰিবা। যদিও ইকন'মেট্ৰিক্সৰ বুক লৈ লোৱা, তথাপিতো তোমালোকৰ হাতত থকা SP Gupta বা SC Gupta বুকখনো তোমালোকে নিশ্চয় চাব লাগিব, তেতিয়া বেছি এডভান্টেজ লাভ কৰিব পাৰিবা। নেক্সটটো হৈছে চিম্পল লিনিয়াৰ ৰিগ্ৰেশ্যন মডেল, two variable cases, regression versus correlation, linearity versus non-linearity. এতিয়া এই যিখিনি কনচেপ্ট আমি লিনিয়াৰিটি হওক বা ৰিগ্ৰেশ্যন হওক, কৰিলেশ্যন হওক,
সেইখিনি ষ্টেটিষ্টিক্সত পাইছিলোঁ, কিন্তু ইকনমেট্ৰিক্সৰ পইণ্ট অফ ভিউৰ পৰা সেইখিনি পেপাৰখিনিত অলপমান বেলেগ হ'ব। তাৰ কুৱেশ্যনৰ কেনেধৰণে আহে সেইখিনি অলপ বেলেগ হ'ব। গতিকে অভাৰঅল তোমালোকে চাই যাবা, এই ইকনমেট্ৰিক্সৰ যিখন পেপাৰ হয় এইখন আমি থিয়ৰীৰ ওপৰত বেছি গুৰুত্ব দিব লাগিব, কাৰণ থিয়ৰীখিনি বুজি পোৱাটো যথেষ্ট ইম্পৰ্টেণ্ট হয়। লগতে অ'কে, নেক্সট যোনটো আছে stochastic specification and significance of errors term and estimators and the principle of ordinary least square assumption under CLRM blue property estimator most important। বহুত ষ্টুডেণ্টৰ এই প্ৰপাৰ্টি কেইটা বুজোতেই গোটেই ছেমিষ্টাৰটো পাৰ হৈ যায়। গতিকে ব্লু প্ৰপাৰ্টি যিকেইটা এষ্টিমেটৰ আছে, গতিকে সেইকেইটা প্ৰেক্টিছ কৰিব লাগিব। ঠিক আছে, কনচেপ্ট ক্লিয়াৰ কৰিব লাগিব, প্ৰেক্টিছ কৰিব লাগিব। এই প্ৰপাৰ্টিকেইটা এক্সাম পইণ্ট অফ ভিউৰ পৰাও বহুত বেছি ইম্পৰ্টেণ্ট, কিন্তু এইখিনি ভালকৈ পঢ়িব লাগিব। ঠিক আছে, গ্ৰছ মাৰ্গভ থিয়ৰাম থিয়ৰী কিছুমান আমি পঢ়িব লাগিব। গুডনেছ অফ ফিট আৰ স্কুৱাৰ্ড এণ্ড আৰ বাৰ স্কুৱাৰ্ড, দ্য টেষ্ট অফ হাইপ'থেচিছ, স্কেলিং এণ্ড ইউনিট অফ মেজাৰমেণ্ট, confidence interval and forecasting, k variable linear regression model, estimation of parameters and qualitative dummy independent variable type। next unit to হৈছে এই ইউনিটটোত তোমালোকে যিখিনি কনচেপ্ট আছে সেই কনচেপ্টখিনি আটাইতকৈ বেছিকৈ ইকনমেট্ৰিক্সৰ বুকত লাভ কৰিবা। এনেকুৱা কিছুমান কনচেপ্ট আছে যিখিনি তোমালোকে ষ্টেটিষ্টিক্সৰ বুকতকৈ এখন ইকনমেট্ৰিক্সৰ বুকত বেছি ভালদৰে লাভ কৰিবা। মই যদি কওঁ ইউনিট 1টো এনেকুৱা এটা ইউনিট হয় যোনটো ইউনিট তোমালোকে ষ্টেটিষ্টিক্সৰ এখন বুকত বেছি ভালদৰে লাভ কৰিবা। পিছৰখিনিহে দেই, এইখিনি ইকনমেট্ৰিক্সখিনি নহয়। এইখিনি যিখিনি টপিক হয় সেইখিনি তোমালোকে এখন ষ্টেটিষ্টিক্সৰ বুকত লাভ কৰিবা, কিন্তু ইউনিট 3ৰ কনচেপ্টটো ইউনিট এই ফাৰ্ষ্ট ইউনিটটোৰ পপুলেশ্যনৰ পৰা চেম্পললৈকে এই গোটেই কনচেপ্টখিনি এখন স্পি গুপ্তা বা SC গুপ্তাৰ যিকোনো এখন ষ্টেটিষ্টিক্সৰ বুকত ভালদৰে লাভ কৰিবা। বাকী ইউনিট 3 তোমালোকে যিকোনো এখন ইকনমেট্ৰিক্সৰ বুকত কনচেপ্টখিনি বেছিকৈ ভাল লাভ কৰিবা। ভায়োলেশ্যন অফ ক্লাছিকেল এজাম্পশ্যন এণ্ড কনচিকুৱেঞ্চ, এই ইউনিটটোত আমি বিশেষকৈ পঢ়িব লাগিব হেটাৰ'ডাইষ্টিচিটি এণ্ড প্ৰব্লেমছ অফ কনচিকুৱেঞ্চ, টেষ্ট এণ্ড ডিটেকশ্যন এণ্ড অল্টাৰনেটিভ মেথড অফ এষ্টিমেশ্যন, autocorrelation, source of consequence, test of autocorrelation and remedial measures। next unit number 4ৰ যিখিনি কনচেপ্ট, the nature of problem, source, perfect multicollinearity and imperfect multicollinearity and its consequence and detection and remedies of the multicollinearity। ইউনিটটো ভালেই হয়, কিন্তু ইয়াৰ ডিফাৰেঞ্চখিনি আমি ভালদৰে চাব লাগিব। ইকনমেট্ৰিক্সৰ বুকত তোমালোকে ভালদৰে পাই যাবা। স্পেচিফিকেশ্যন এনালাইচিছ, এমিশ্যন অফ ৰিলেটিভ ভেৰিয়েবল, ইনক্লুজন অফ ইৰৰিলেটিভ ভেৰিয়েবল, টেষ্ট অফ স্পেচিয়েলাইজেশ্যন, এৰৰ্ছ এণ্ড এৰৰ্ছ ইন ভেৰিয়েবল। যদিও একেবাৰে সৰুকৈ ইউনিটত দি থোৱা হৈছে, কিন্তু যদিও সৰু ইউনিট হয় তথাপিতো কিন্তু সেই ইউনিটৰ সমান ৱেইটেজে আছে, সকলোৱে দেখা পাইছা। তাৰ যিখিনি মাৰ্কছ আমি মাৰ্কছখিনিতে চোৱা, ফাৰ্ষ্ট ইউনিটটো 10, 25টো আহিবই, কাৰণ ইয়াত গোটেইখিনি প্ৰপাৰ্টিখিনি বেছি ভালকৈ আছে। এগেইন 15 এণ্ড 15। গতিকে ইউনিট 5টো যদিও এটা সৰু ইউনিট হয়, কিন্তু কনচেপ্ট ক্লিয়াৰৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট। গতিকে তোমালোকৰ থাৰ্ড ছেমিষ্টাৰটোত যেনেধৰণে এক্সামৰ 15 ডেইজ আগত বা 20 ডেইজ আগত তোমালোকে পঢ়িছিলা বা কুৱেশ্যন আনচাৰ প্ৰেজেণ্ট কৰিবলৈ চেষ্টা কৰিছিলা, গতিকে এইবাৰ সেইটো ভুল নকৰিবা, কাৰণ এইবাৰ 3খন পেপাৰে যথেষ্ট পৰিমাণে ভাষ্ট চিলেবাছ হয়। লগতে
থাৰ্ড ছেমিষ্টাৰতকৈ আমি বহুত বেছি অকণমান হাৰ্ড ৱৰ্ক কৰিব লাগিব যদিহে তোমালোকে এটা ভাল মাৰ্কছ স্ক'ৰ কৰিবলৈ বিচাৰা। আৰু এইবাৰ তোমালোকৰ আটাইতকৈ এটা ডাঙৰ চান্স আছে, কাৰণ এই পেপাৰকেইখনতেই তোমালোকে মাৰ্কছ স্ক'ৰ কৰিব পাৰা। ইয়াৰ পিছৰ যিখিনি ইণ্ডিয়ান ইকনমি পেপাৰ থাকে সেই পেপাৰকেইখনত মাৰ্কছ স্ক'ৰ কৰিবলৈ ভাল, কিন্তু কুৱেশ্যন আনচাৰ প্ৰেজেণ্টেশ্যনৰ ওপৰত বহুত বেছি গুৰুত্ব দিবলগীয়া হয়। কিন্তু যিহেতু এইবিলাক এখন থিয়ৰী পেপাৰ হয় বা এখন ডায়েগ্ৰাম বেছ পেপাৰ হয়, গতিকে এই পেপাৰবিলাকত মাৰ্কছ স্ক'ৰ কৰিবলৈ বহুত বেছি ভাল। যদিও ইকনমিক্সৰ পেপাৰখন ট্ৰিকি হয়, কিন্তু ভালদৰে পঢ়িলে এই পেপাৰখনত তোমালোকে 90 প্লাছ স্ক'ৰ কৰিব পৰা চান্স বহুত থাকে। গতিকে সেই অনুপাতে তোমালোকে নিজকে প্ৰিপেয়াৰ কৰা। আশা কৰোঁ সকলোৰে ভাল হ'ব। ৰেগুলাৰ বুকখিনি ফ'ল' কৰা। যদি ক'ৰ্চত জইন হ'ব বিচাৰিছা, স্ক্ৰীনত যোনটো হোৱাটছআপ নাম্বাৰ তোমালোকক দিয়া হৈছে তাত তোমালোকে কণ্টেক্ট কৰিব পাৰিবা। তোমাৰ নাম, তোমাৰ কলেজৰ নাম, তুমি কোনখন ইউনিভাৰ্চিটিৰ ষ্টুডেণ্ট হয়, লগতে তোমাৰ মিডিয়াম কি, সেই গোটেইখিনি ডিটেইলছ একেলগে লিখি পেলাই আমালৈ মেছেজ কৰিব পাৰিবা। আজিলৈ ভিডিঅ'টো ইমানেই। ধন্যবাদ।